রাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া জ্বলন্ত সমস্যা হৈ উঠিছে বন্যহস্তীৰ উপদ্ৰৱ। বাক্সাৰ বৰপেটাত ভয়াবহ ৰূপত বৃদ্ধি হস্তী মানৱৰ সংঘাত। বন্যহস্তী গোচকৰ পৰা কঠোৰভাৱে প্ৰাণ ৰক্ষা এজনৰ। কিছুদিন পূৰ্বেও বন্যহস্তীৰ আক্ৰমণত অকাল মৃত্যু খাবটিছিল এজনে। 50-60 জনীয়া বন্যহস্তীৰ উপদ্ৰৱত তস্তচল বাসগৃহ নষ্ট কৰিলে ধান। হাতীৰ উপদ্ৰৱৰ পৰা বাচি নগ'ল বিলাহী খেতিও, যাৰ ফলত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকে। ইপিনে বন বিভাগৰ নিলিপ্ততাত ক্ষোভ জানিলে ভুক্তভোগীয়ে। আনহাতে বন্যহস্তীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰা লোকচনে দিলে শিহৰণকাৰী বৰ্ণনা। 40-50টা হাতী আহিছিল, আহি আৰু মোৰ ঘৰ ভাঙিছে। মই ঘৰততো বাগাৰ দি আছিলোঁ। বাগাৰ দিয়াৰ পিছততো মই মোটামুটি 1.5 ঘণ্টা মোৰ ঘৰৰ আগপাছেদি ঘূৰি আছিল। আৰু বিলাহী চিলাহী খেতি আছে, বিলাহী খেতিত যায় আৰু ঘৰত আহে, কলগাছ বাগৰায় খায় আৰু আহি মোৰ ঘৰত আক্ৰমণ কৰিছে। কৰাৰ পিছত মইতো বহি আছোঁ, বহি থাকোঁতে মোক ধৰি ঠেলি দিছে। ঠেলি দিয়াতে আৰু মইতো উপায় নাপাই মই বেৰা ভাঙাই দি বেৰা ভাঙি পালাইছোঁ। কেৱল বাক্সাৰ বৰপেটাই নহয়, বন্যহস্তীৰ উপদ্ৰৱত এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিনীত ৰচনী কটাবলগীয়া হৈছে ৰাইজে। খাৰিচা বিজনীৰ পৰা কপিল দাসৰ ৰিপৰ্ট, ইছা নিউজ।